নগাঁও চহৰৰ সৌন্দৰ্য অধিক বঢ়াবলৈ গঢ় লৈ উঠা এখন আটকধুনীয়া উদ্যান হৈছে প্ৰণৱ বৰুৱা শিশু উদ্যান। নগাঁও চহৰৰ কলঙৰ পাৰত অৱস্থিত এই উদ্যানখন সংস্কৃতি ক্ষেত্ৰখনত অনবদ্য অৱদান আগবঢ়াই যোৱা নগাঁৱৰ প্ৰয়াত স্বনামধন্য শিল্পী প্ৰণৱ বৰুৱাৰ স্মৃতিত উৎসৰ্গিত। অমৃত আঁচনিৰ অধীনত অতি সুন্দৰকৈ নিৰ্মাণ হোৱা উদ্যানখনত শিশুৰ পৰা প্ৰাপ্তবয়স্কৰলৈকে সকলো লোকে নিৰলে সময় অতিবাহিত কৰি মনত প্ৰশান্তি লাভ কৰিব পাৰিব। আজিৰ এই যান্ত্ৰিকতাৰে ভৰা জীৱনত সকলো মানুহ ব্যস্ত হৈ পৰিছে নিজ নিজ কৰ্মত। সকলোৰে সময়ৰ অভাৱৰ লগে লগে জীৱন যাপন অতিকৈ জটিল হৈ পৰা দেখা গৈছে। এই ডিজিটেল সময়ত সৰু ল'ৰা ছোৱালী সকলোৰে হাতত মোবাইল দেখিবলৈ পোৱা যায়, যাৰ ফলত বহু অনিষ্ট হোৱাও দেখা গৈছে। গতিকে কিছু সময় শিশুসকলেও মুকলিকৈ খেলা ধূলা কৰাৰ লগতে ব্যস্ত মাক দেউতাকেও ল'ৰা ছোৱালীক সময় দি কিছু সময় জিৰণি ল'ব পৰাকৈ গঢ় লৈ উঠা নগাঁৱৰ এই উদ্যানখন হৈছে প্ৰণৱ বৰুৱা শিশু উদ্যান। লগতে শিশুৰ বাবে প্ৰয়োজনীয় সকলো খেলা ধূলাৰ সামগ্ৰীৰ ব্যৱস্থা থকা প্ৰণৱ বৰুৱা শিশু উদ্যানৰ জৰিয়তে শিশুসকল যথেষ্ট উপকৃত হ'ব পাৰিব।